হে গাইছ, কি খবর? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। নতুন বছৰৰ শুভেচ্ছা কোন কোন চেলিব্ৰিটিয়ে আমালৈ জনাইছে, তাৰে দুটামান ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াই দিলোঁ। ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব, আৰু নতুনকৈ কোনোবা চেনেলটোত আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। হেল্ল' এভৰিওৱান, চ' নতুন বছৰ আহি গ'ল, কি ক'ম, কেনেকুৱা হ'ব একো নাজানো, কিন্তু আশা কৰিছোঁ সকলোৰে নতুন বছৰ যাতে খুব ভাল হওক, সকলো যাতে সুস্থ থাকক, নিজৰ ভালদৰে কেয়াৰ ল'ব আৰু ভালে থাকিব। হেপী নিউ ইয়াৰ এণ্ড লটছ অফ লাভ, থেংক ইউ। নমস্কাৰ সকলোকে, ইংৰাজী নৱবৰ্ষৰ বহুত বহুত সেৱাৰ পৰা শুভেচ্ছা আৰু মৰম জনাইছোঁ। সকলো ভালে থাকক ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। এই নতুন বছৰটোৱে সকলোৰে জীৱনলৈ সুখ, হাঁহি আৰু আনন্দৰ বতৰা কঢ়িয়াই আনক, তাৰে কামনা কৰিছোঁ। নতুন বছৰত নতুন গীত আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ, জানমই না, আটাইয়ে শুনিব আৰু শ্বেয়াৰ কৰিব। থেংক ইউ ছ' মাছ, হেপী নিউ ইয়েৰ অল অফ ইউ, লাভ ইউ অল। আপোনালোক সকলোলৈকে মোৰ তৰফৰ পৰা ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। হাঁহি থাকক, আনকো হঁহুৱাই থাকক আৰু লগতে সুস্থ হৈ থাকক। বাই বাই, লাভ ইউ অল। সকলোলৈকে ইংৰাজী নৱবৰ্ষৰ শুভকামনা জনাইছোঁ। এই নৱবৰ্ষই কঢ়িয়াই আনক সুখ, শান্তি আৰু সমৃদ্ধিৰ বতৰা। লগতে যোৱা সময়খিনিত বহু চিনাকি আৰু অচিনাকি লোকে প্ৰত্যক্ষ বা পৰোক্ষভাৱে বিভিন্ন ধৰণৰ আশীৰ্বাদ, মতামত বা শুভকামনাৰে মোৰ জীৱনটো উপচাই পেলালে, তাৰ বাবে প্ৰত্যেকজনৰ ওচৰতে মই চিৰকৃতজ্ঞ। যোৱা সময়খিনি বিভিন্ন ধৰণৰ অভিজ্ঞতাৰে সমৃদ্ধ হ'লোঁ, আৰু যদিহে 2021ত অজানিতে মই কাৰোবাৰ মনত কিবা আঘাত দিছোঁ, তাৰ বাবে ক্ষমা প্ৰাৰ্থনা কৰি পুনৰবাৰ সকলোলৈকে শুভকামনা জনাইছোঁ, আৰু আহিব লগা দিনবোৰত সকলোৰে সহযোগিতা কামনা কৰি শুভ নৱবৰ্ষ। মৰয়াৰ দুপাখি মোৰ মনৰ বতৰা, পঠিয়ালো তোমালে তুমি আদৰি ল'বা। পাৰু বতৰা কি যে বুকু ভৰা, মোৰে মন বননীত তুলিলে ধুৰিয়া। গানে গানে তুমি মোৰ, সুৰে সুৰে তুমি মোৰ, দূৰে দূৰে নৰবা মোৰ, পাওঁ যেন কাষতে মোৰ, তেজে তেজে তুমি মোৰ হোৱা যেন।